নমস্কাৰ দৰ্শক, আজি মই পবিত্ৰ ভাদ মাহৰ শৰাইৰ কাৰণে এবিধ পেৰা প্ৰস্তুত কৰিবলৈ লৈছোঁ আমাৰ অৰুণা ভেষ্টি চেনেলৰ যোগেদি। এই পেৰাবিধ প্ৰস্তুত কৰিবৰ কাৰণে লৈছোঁ এয়া বেচন 1 কেজি, গুড় লৈছোঁ এই 1 কেজি পৰিমাণৰ, আৰু এই দুপেকেট পনীৰ লৈছোঁ, আৰু এইখিনি মিল্কমেড লৈছোঁ, আৰু অকণমান লৈছোঁ ইলাচি গুড়ি। এতিয়া প্ৰথমতে মই এতিয়া এই গুড়খিনি মই একেবাৰে মিহি মিহিকৈ এনেকৈ কাটি লওঁ, মিহি মিহিকৈ গুড়খিনি কাটি ল'ম। এইখিনি 1 কেজি গুড় কাটি লোৱা হ'ল। এই পেৰাবিধ মই চেনিবিহীনভাৱে গুড়েৰে প্ৰস্তুত কৰিবলৈ লৈছোঁ, কাৰণ নামঘৰত দিয়া বস্তু যথেষ্ট বয়সস্থ লোকৰ কাৰণে এয়া প্ৰস্তুত কৰা হৈছে, সেইকাৰণে ইয়াত চেনি ব্যৱহাৰ কৰা নহয়। এতিয়া মই ঠিক সেইদৰে পনীৰখিনিও মিহি মিহিকৈ কাটি ল'ম, গুড়ৰ নিচিনাকৈ পনীৰখিনি এনেকৈ মিহি মিহিকৈ কাটি ল'ম। এইখিনি পনীৰ কটা হ'ল। এতিয়া ইয়াতে মই এই 1 চামুচ পৰিমাণৰ ইলাচি গুড়ি দিছোঁ। ইলাচি গুড়িটো অপশ্যনেল, গোন্ধৰ কাৰণেহে দিছোঁ, এইটো আপোনালোকে অন্য বেলেগ কিবা গোন্ধ দিব পাৰে। আৰু লগতে মই দিছোঁ এই 1 কাপ পৰিমাণৰ গাখীৰ। এই 1 কাপ পৰিমাণৰ গাখীৰ পনীৰৰ লগতে দি পনীৰখিনি খুব ভালকৈ মিহিকৈ ভাঙি পেলাম। ইয়াতে গাখীৰ, পনীৰ আৰু ইলাচি গুড়ি দি ধুনীয়াকৈ মিহি কৰি ল'লোঁ, আৰু লগতে মই এই গুড়খিনি দি দিম। ইয়াতে পৰিমাণটো 1 কেজি বেচন, 1 কেজি গুড় আৰু 2 পেকেট পনীৰ, 1 চামুচ ইলাচি গুড়ি আৰু 1 কাপ গাখীৰ, এইকেইটা বস্তু দিয়া হৈছে। এতিয়া ইয়াক মই একেলগে মিক্স কৰি ল'ম। গুড়, পনীৰ আৰু অলপ গাখীৰ দি পেলাই ভাঙি পেলালোঁ গোটেইখিনি। এইখিনি গুড়খিনি অলপ গলিবৰ কাৰণে মই এতিয়া 1/2 ঘণ্টামান ঢাকি থৈ দিম, আৰু এই সময়তে মই এই বেচন 1 কেজি এইখিনি ভাজি ল'ম। এতিয়া এখন ভাল কেৰাহী, যিহেতু নামঘৰৰ কাৰণে বনোৱা হৈছে সেইকাৰণে শুদ্ধ কেৰাহী এখন এইদৰে গেছৰ ওপৰত উঠাই ল'ব লাগে। এতিয়া কেৰাহীখন গৰম হ'লে ইয়াতে অকণমান ঢাল দি তাতে আমি বেচনখিনি দি দিওঁ, লাহে লাহে বেচনখিনি ইয়াতে ঢালি দিওঁ। বেচনখিনি খুব ভালকৈ ভাজিব লাগিব, তেতিয়াহে পেৰাৰ টেষ্টটো ভাল হ'ব। খুব ধুনীয়াকৈ এটা সুগন্ধি নোলোৱালৈকে বেচনখিনি ভাজি থাকিব লাগিব। ইয়াৰ বেচনখিনি যেতিয়া পূৰা ভজা হ'ব তেতিয়া আপোনালোকে এটা সুগন্ধি পাব ইয়াৰ পৰা বেচন ভজা ভজা, আৰু অকণমান ৰংটো সলনি হ'ব, ৰংটো মানে পূৰা বেচনৰ নিচিনা নহয়, অকণমান মুগা বৰণৰ হ'ব। এতিয়া মই ইয়াক এখন ডাঙৰ পাত্ৰত ঢালি দিম। এতিয়া সেই বেচন ভজা কেৰাহীখনকে মই আকৌ গেছৰ ওপৰত উঠাই দিছোঁ। এতিয়া এইখিনি খুব ভালকৈ গৰম কৰিব লাগিব, তলত ধৰি আহিব পাৰে, সেইকাৰণে এইদৰে লৰাই থাকিব লাগে। এতিয়া গুড় আৰু পনীৰৰ মিশ্ৰণখিনি ভালকৈ উতলিলে এই কেৰাহী দাঁতিত এনেকৈ অলপ আঠা আঠা নিচিনা হ'লেই বস্তুটো ৰাখি থ'ব লাগে। ইয়াত এনেকৈ আপোনালোকে দেখিছে পনীৰৰ টুকুৰাবিলাক ওলাইছে, নিজে ঘৰত খাবৰ কাৰণে যদি প্ৰস্তুত কৰে মিক্সিত মাৰি ল'লেও বেয়া নহয়,
মই নামঘৰৰ কাৰণে মিক্সিত মৰা নাই, কাৰণ মিক্সিটোত আদা নহৰু এইবিলাক পিচা যায়, সেইকাৰণে মই এনেই হাতেৰে মোহাৰি পেলাই ভাঙি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে মিক্সিটো মাৰি ল'ব পাৰে। এই ধৰণে যেতিয়া এনেকৈ অলপ আঠা আঠা টাইপৰ পানী ৰসটো পৰিব, এটুক দুটুককৈ আঠা নিচিনা হৈ, এনেকৈ আঠা নিচিনা হৈ যেতিয়া ৰসটো পৰিব, তেতিয়া ইয়াৰ দাঁতিত চাব লাগিব, এই কাষত এনেকৈ আঠা লাগি ধৰিব। আঠা লাগি ধৰিলে গেছটো লাহে এই আগতে ভাজি থোৱা বেচনখিনি অলপ অলপকৈ ঢালি এনেকৈ লৰাই থাকিব লাগে। একেলগে গোটেইখিনি দি দিব নালাগে, অলপ অলপকৈ মিলাই থাকিব লাগে। ভজা বেচনখিনি দি সানি পেলাব লাগে। লাহে এখন ডাঙৰ খালত ঢালি পেলাম। এতিয়া এই ইয়াত অকণমান বেচনৰ গোটা গোটা কিছুমান টুকুৰা আপোনালোকে দেখিবলৈ পাব, সেইখিনি ভাজোঁতে মিক্স হৈ নগ'লে এতিয়া মই ইয়াতে অকণমান মিল্ক মেড দি হাতেৰে সানি পেলাম। মিল্ক মেডটো অপশ্যনেল হয়, এইটো আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে, ইচ্ছা নকৰিলে নিদিলেও কোনো কথা নাই। হোৱাৰ পাছত মই গোটেই বেচনখিনি এই মিক্সাৰটোৰ লগত সানি পেলালোঁ। এতিয়া মই ইয়াক লাহে লাহে পেৰা আকৃতি দিম, তাৰ কাৰণে মই হাতত অকণমান ঘি সানি লৈছোঁ, তেতিয়া মানে সুবিধা হয় ঘি সানি ল'লে, আৰু আমি ইমানটো জোখতে বনাম পেৰাটো। এইটো ঠিক পেৰাৰ আকৃতি দি এনেকৈ গুটিবিলাক এইদৰে বনাই থৈ যাম। এই এনেকৈ ঘি সানি এইদৰে মাজত অকণমান এটা ভাজ দি এনেকৈ থৈ যাম। এইদৰে মই গোটেই পেৰাখিনি বনোৱাৰ পাছত আপোনালোকক আকৌ এবাৰ দেখুৱাম।